সকল মই মৌচুমীয়ে তোমালোক সকলোকে জোনাক মৌচুমী চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ তোমালোক সকলো কুশলে আছা। আজি আমি এই ভিডিঅ'টোত BA ফাৰ্ষ্ট ছেমিষ্টাৰ ইকনমিক্স মেজৰৰ মেথমেটিকেল মেথড ফৰ ইকনমিক্স 1 সেই পেপাৰখনৰ ইউনিট 1ৰ ছেকেণ্ড টু ক্লাছ ষ্টাৰ্ট কৰিছোঁ। ইয়াৰ আগতে মই এই ইউনিটৰ এটা ভিডিঅ' আগবঢ়াইছিলোঁ, যোনটো ভিডিঅ'ত আমি ছেট এণ্ড ইটছ মেথডৰ বিষয়ে আলোচনা কৰিছিলোঁ, অৰ্থাৎ সংহতি আৰু ইয়াৰ পদ্ধতিখিনি। যদি তোমালোকে চোৱা নাই, মোৰ প্লেলিষ্টত গৈ পেলাই সেই ভিডিঅ'টো চাব পাৰিবা, কাৰণ BA ফাৰ্ষ্ট ছেমিষ্টাৰৰ কাৰণে মই মেথমেটিক্সৰ আৰু তোমাৰ মাইক্ৰ' ইকনমিক্সৰ সেই দুইটাৰে মই ছেপাৰেটকৈ প্লেলিষ্ট বনাই থৈছোঁ। গতিকে তোমালোকে যিহেতু মই হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ, হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰ আৰু কেতিয়াবা জিকে ভিডিঅ' দিওঁ, গতিকে গোটেইখিনি খেলি মেলি হৈ থাকে গতিকে ভিডিঅ'বিলাকত। গতিকে মই তাৰ চেনেলৰ প্লেলিষ্টত তোমালোকৰ প্লেলিষ্ট হিচাপে বনাই থৈছোঁ। তোমালোকে প্লেলিষ্ট চাবা, তেতিয়াহ'লে তোমালোকে 1 by 1 গোটেই ভিডিঅ'খিনি লাভ কৰিব পাৰিবা। ঠিক আছে। আৰু এতিয়াও কিছুমানে কমেণ্ট কৰি আছা যে তোমালোকে এই কিমানখন মেথছৰ পেপাৰ দিব লাগিব, বা বহুত মেথছ আছে নি, বা বহুত ষ্টেটিষ্টিক্স আছে নি। যিহেতু এই ভিডিঅ'টোতে কৈ দিছোঁ, কাৰণ এই ভিডিঅ'টো আশা কৰিছোঁ BA ষ্টুডেণ্টখিনিয়ে চাবা তোমালোকে। গতিকে তোমালোকৰ সেই ফাৰ্ষ্ট এণ্ড ছেকেণ্ড ছেমিষ্টাৰত মেথমেটিক্সৰ পেপাৰখন আছে, এণ্ড থাৰ্ড এণ্ড তোমালোকে কি কৰিব লাগিব, থাৰ্ড এণ্ড ফ'ৰ্থ ছেমিষ্টাৰত তোমালোকে ষ্টেটিষ্টিক্সৰ পেপাৰ পঢ়িব লাগিব। গতিকে অভাৰঅল তোমালোকৰ এইখন পেপাৰেই ইম্পৰ্টেণ্ট হয়, আৰু প্ৰত্যেকটো ইউনিটৰ পৰা কিমান মাৰ্কছ আহে সেইখিনি তোমালোকৰ চিলেবাছটো সেইটো মই অলৰেডি আপলোড কৰিছোঁ। নেক্সট আকৌ ইম্পৰ্টেণ্ট কথাটো হৈছে যে থিয়ৰীত তোমালোকৰ কিমান মাৰ্কছ আহিব। থিয়ৰীত তোমালোকৰ 80 মাৰ্কছ আহিব, 20 মাৰ্কছ তোমালোকৰ কলেজৰ পৰা দিব, যোনটো 5 মাৰ্কছ এটেণ্ডেঞ্চ এণ্ড 10 মাৰ্কছ থাকিব ছেশ্যনেল এক্সামিনেশ্যনৰ পৰা তোমালোকৰ কলেজত যোনটো পৰীক্ষা হ'ব। যিহেতু ছেমিষ্টাৰখিনি ছমাহৰ মূৰে মূৰে হৈ থাকে, গতিকে ছমাহৰ মূৰে মূৰে সেই ছেমিষ্টাৰবিলাকত তোমালোকক যেতিয়া কলেজত পঢ়াওঁতে তোমালোকৰ কিছুমান মানে ছেশ্যনেল এক্সাম পাতিব। সেই এক্সামবিলাকত তোমালোকৰ হয়তো সেইটো কলেজৰ ওপৰত ডিপেণ্ড কৰে, কিছুমানে 20 পাতে, কাৰোবাৰ 30 হ'ব পাৰে, কাৰোবাৰ 50 হ'ব পাৰে। গতিকে সেইটো মই কৈ দিব নোৱাৰোঁ একজেক্ট কিমান পাতে, কাৰণ সেইটো সম্পূৰ্ণৰূপে কলেজৰ ডিচিশ্যন হয়। গতিকে তেওঁলোকে পৰীক্ষা পাতিব, সেই পৰীক্ষাবিলাকৰ ওপৰত বেছ কৰি পেলাই তোমালোকক 5কে মাৰ্কছ দিব। গোটেই টোটেল তাৰ পৰা 10 মাৰ্কছ আহিব। নেক্সট তোমালোকৰ হোম এছাইনমেণ্ট, নতুবা কিবা প্ৰজেক্ট দিব পাৰে, গ্ৰুপ ডিছকাশ্যন দিব পাৰে, ছেমিনাৰ দিব পাৰে, তাৰ পৰা 5 মাৰ্কছ, টোটেল 20 মাৰ্কছ হয়। আৰু সেই 20 মাৰ্কছো তোমালোকে কলেজৰ পৰাই লাভ কৰিবা। আৰু এটা কথা কৈছোঁ, তোমালোকে যদি গোটেইকেইটাই ভাল পাৰফৰ্মেঞ্চ গোটেইকেইটাতে দেখুৱাও, তেতিয়াহ'লে তোমালোকে 20ৰ ভিতৰত 20য়ে পাবা, তাত কিন্তু কলেজৰ পৰা কেতিয়াও নাকাটে। ঠিক আছে। যদি তোমালোকৰ এটেণ্ডেঞ্চ থাকে 95%ৰ ওপৰত, তোমালোকৰ যদি এটেণ্ডেঞ্চ থাকে কলেজত, তোমালোকৰ যদি সেই এক্সামিনেশ্যনখিনি ভাল হয়, প্লাছ তোমালোকে ছেমিনাৰখিনি যদি খুব ধুনীয়াকৈ, বা ছেমিনাৰ হওক, গ্ৰুপ ডিছকাশ্যন হওক, হোম এছাইনমেণ্ট হওক, সেইখিনি যদি তোমালোকে ভালদৰে প্ৰেজেণ্ট কৰি দিব পাৰা, তেতিয়া সেইখিনি তোমালোকে সেই 20 মাৰ্কছৰ ভিতৰত 20 মাৰ্কছে পাবা। ঠিক আছে। আহা এতিয়া আমি এই ভিডিঅ'টোত টাইপছ অফ ছেটৰ বিষয়ে আমি আলোচনা কৰোঁ। ইয়াত আমি সংহতিৰ যিখিনি প্ৰকাৰ, সেই প্ৰকাৰখিনি আলোচনা কৰিম। যিহেতু এই ভিডিঅ'টো যথেষ্ট দীঘলীয়া হ'ব, আমি সংহতিৰ প্ৰকাৰ আমি বহুতখিনি কিতাপ পঢ়িব লাগিব, আৰু সেইকাৰণে ভিডিঅ'টো তোমালোকে শেষলৈকে চাই থাকিবা। আৰু মাধ্যমটো মই ইংৰাজী মাধ্যমত লৈছোঁ, যদিও অসমীয়া মাধ্যমত বিষয়বস্তুখিনি বুজাই যাম সকলোৰে সহায় হোৱাকৈ। আৰু তোমালোকৰ দায়িত্বটো হৈছে যে ভিডিঅ'খিনি যিমান পাৰা সিমান বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবা, যাতে সকলোৱে ভিডিঅ'টো চাব পাৰে। আহা আজি আমি ফাৰ্ষ্ট টপিকটো আৰম্ভ কৰোঁ। এতিয়া টাইপছ অফ ছেট। ছেট আমি কি সেইখিনি কথা আমি আলোচনা নকৰোঁ, যিহেতু আমি প্ৰিভিয়াছ ক্লাছত যথেষ্টখিনি আলোচনা কৰিছোঁ। এতিয়া আমি ছেটৰ যোনটো ফাৰ্ষ্ট টাইপ, সেইটো হৈছে ফাইনাইট ছেট, এটা নিৰ্দিষ্ট ছেট মানে সংহতি। সেই ফাইনাইট ছেটত কি হয়, a set containing a finite number of element that is countable number of element is called finite set. Finite মানে হৈছে একে নিৰ্দিষ্ট, হয়নে? ফাইনাইট আৰু ইনফাইনাইট। ইনফাইনাইট মানে অনিৰ্দিষ্ট, ফাইনাইট মানে হৈছে নিৰ্দিষ্ট, যোনটো আমি লিখিব পাৰোঁ, হয়নে? A set containing a finite number of elements that is countable number of elements is called finite set. যিহেতু যেতিয়া ভিডিঅ'টো দিছোঁ, তোমালোকে নিশ্চয় ধৰিব পাৰিছে যে ইকনমিক্সৰ যদি আমি ইংৰাজীটো লিখোঁ তেতিয়া কিন্তু টান নহয়। আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে কৈছোঁ যে ইকনমিক্স টান নহয়, আমি সকলোৱে ইকনমিক্স উপভোগ কৰোঁ। মাজে মাজে কৈ এইকাৰণে থাকোঁ যাতে তোমালোকে বহুতে ভয় খাই আছা এতিয়াও ইকনমিক্সত মেজৰ ল'লে টান হ'ব,
গতিকে সেই ভয়টো পঢ়াৰ আগত মনৰ পৰা আঁতৰাই পঠোৱা, টান নহয়, ঠিক আছে। এতিয়া আমি ফাইনাইট ছেট বুলি ক'লে কি পাম? এ ছেট কণ্টেইনিং এ ফাইনাইট নাম্বাৰ অফ এলিমেণ্ট ডেট ইজ কাউণ্টেবল নাম্বাৰ, যোনবিলাক আমি কাউণ্ট কৰিব পাৰোঁ, লিখিব পাৰোঁ, সেই কাউণ্টেবল নাম্বাৰে যেতিয়া কিবা এটা সংহতি বনোৱা হয় সেইটোক কি বুলি কোৱা হয়? ফাইনাইট ছেট বুলি কোৱা হয়। ফৰ এক্সাম্পল লৈছে দ্য ছেট অফ ইংলিছ এলফাবেট, ইংৰাজী আখৰকেইটা আমি কাউণ্ট কৰিব পাৰোঁ নে? ২৬টা আখৰ আছে হয় নাই? গতিকে সেই ২৬টা আখৰ যিহেতু আমি কাউণ্ট কৰিব পাৰোঁ, গতিকে সেইটো এটা ফাইনাইট ছেট হ'ব। দ্য ছেট অফ পিপল লিভিং অন দ্য আৰ্থ, পৃথিৱীত বাস কৰা মানুহৰ সংখ্যা, সেইটো কাউণ্ট কৰিব পাৰি। কাৰণ চেঞ্চাছত যিহেতু আমি প্ৰত্যেকটো প্ৰত্যেকখন দেশৰ আমি কি কওঁ? মানুহৰ সংখ্যা আমি ল'ব পাৰোঁ, গতিকে সেইটো আমি কাউণ্ট কৰিব পাৰোঁ। দ্য ছেট অফ ৰিভাৰ্ছ অন দ্য আৰ্থ এক্সেট্ৰা, আৰু নেক্সট উদাহৰণটো দিছোঁ যে যিমানবিলাক নদী আছে পৃথিৱীৰ সকলোবিলাক নদীৰ সংহতি, সেইটো আমি কাউণ্ট কৰিব পাৰোঁ। গতিকে কাউণ্টেবল নাউনত বা যিটো ফাইনাইট ছেট হয়, সেই ফাইনাইট ছেটটো এনেকুৱা এটা ছেট যোনটো সংহতিত আমি কি কৰিব পাৰোঁ? সেই আমি যোনবিলাক এলিমেণ্টছ ল'ম বা আমি যোনখিনি অবজেক্টিভ ল'ম, সেই অবজেক্টিভখিনি আমি কি কৰিব পাৰিম? কাউণ্ট কৰিব পাৰিম, আমি লিখিব পাৰিম। বুজি পাইছা? সেইটোকে কি বুলি কোৱা হয়? ফাইনাইট ছেট বুলি কোৱা হয়। মনত ৰ'বনে? স্ক্ৰীনশ্বট লৈ ল'ব পাৰিবা, নতুবা লিখি ল'ব পাৰিবা, ঠিক আছে। এ ছেট কণ্টেইনিং এ ফাইনাইট নাম্বাৰ অফ এলিমেণ্ট ডেট ইজ কাউণ্টেবল নাম্বাৰ অফ এলিমেণ্টছ ইজ কল্ড ফাইনাইট ছেট। অ'কে, নেক্সটটো হৈছে অকণমান খৰ কৰিম কাৰণ ভিডিঅ'টো আমি বহুতখিনি বস্তু পঢ়িব লাগিব। নেক্সটটো হৈছে ইনফাইনাইট ছেট। ইনফাইনাইট ছেটত আমি পঢ়িব লাগিব এ ছেট কণ্টেইনিং আনলিমিটেড নাম্বাৰ অফ এলিমেণ্ট ডেট ইজ আনকাউণ্টেবল নাম্বাৰ অফ এলিমেণ্ট ইজ কল্ড ইনফাইনাইট ছেট। অ'কে, কি পাইছোঁ ইয়াত? আমি এই ফাইনাইটৰ অপজিটটো হৈছে ইনফাইনাইট। বস্তুখিনি পঢ়োঁতে তেনেকৈ পঢ়িবা, তেতিয়া কি হয়? এটা যদি তোমালোকে পঢ়া বা এটা মনত ৰাখা, ইটো নিজে নিজে মনত ৰৈ যাব। গতিকে মই এনেকৈ বস্তুটো বনাওঁতেও তেনেকৈয়ে বনাইছোঁ যে ইটোৰ লগত সিটো লিংক থকাকৈ বনাইছোঁ যাতে তোমালোকৰ পঢ়িবলৈ সুবিধা হয়। এতিয়া আমি ফাইনাইট পালোঁ, ফাইনাইটৰ অপজিটটোৱে আছে ইনফাইনাইট। ফাইনাইটত ফাইনাইট নাম্বাৰ থাকে, ইয়াত কি হয়? আনলিমিটেড নাম্বাৰ থাকে। ফাইনাইটত কাউণ্ট কৰিব পাৰি, এইটো আনকাউণ্টেবল নাম্বাৰ হয় অবভিয়াছলি। গতিকে এই ভিডিঅ'টো চাই থাকোঁতে হয়তো তোমালোকৰ দুটা ছেট মুখস্থ বা মনত ৰৈয়ে গ'ল। মুখস্থ বুলি নাই কোৱা, মুখস্থ নকৰিবা, ভাতৰ দৰে মুখস্থ কৰাটো খুব বেয়া অভ্যাস। গতিকে পৰাপক্ষত বুজিবলৈ চেষ্টা কৰিবা, ঠিক আছে। বুজি পেলাই যেতিয়া বস্তুটো আমি পঢ়োঁ তেতিয়া আমাৰ বহুত বেছি ভালকৈ মনত ৰাখি যায়। নেক্সটটো হৈছে ইনফাইনাইটত কি ক'লোঁ? এ ছেট কণ্টেইনিং আনলিমিটেড নাম্বাৰ অফ এলিমেণ্টছ ডেট ইজ আনকাউণ্টেবল নাম্বাৰ অফ এলিমেণ্টছ ইজ কল্ড ইনফাইনাইট ছেট। ফৰ এক্সাম্পল দ্য ছেট অফ নেচাৰেল নাম্বাৰ্ছ। আমি জানো স্বাভাৱিক সংখ্যা লিখি শেষ কৰিব পাৰোঁ? নিশ্চয় নোৱাৰোঁ। স্বাভাৱিক সংখ্যা আনকাউণ্টেবল, কেতিয়াও স্বাভাৱিক সংখ্যা লিখি শেষ কৰিব নোৱাৰে। গতিকে সেইটো এটা ইনফাইনাইট ছেট হয়। বুজি পাইছা? ফৰ এক্সাম্পল দ্য ছেট অফ আ নেচাৰেল নাম্বাৰ, দ্য ছেট অফ পইণ্ট অন লাইন আৰ দ্য ইনফাইনাইট ছেট। অ'কে, এডাল লাইন ধৰি লৈছোঁ, এই ছাপ'জ এই লাইনডালত কিমানটা পইণ্ট আছে তুমি লিখি কাউণ্ট কৰি শেষ কৰিব পাৰিবানে? নিশ্চয় নোৱাৰা। গতিকে ইয়াত আনলিমিটেড এডাল লাইনত বা এডাল সৰলৰেখাত বহুত বিন্দু থাকিব পাৰে। এডাল সৰলৰেখাত থকা বিন্দুৰ সংহতিটো হৈছে অসীম সংহতি। বুজি পাইছা? আশা কৰিছোঁ ফাইনাইট এণ্ড ইনফাইনাইট তোমালোকে বুজি পালা। নেক্সটটো হৈছে ছিংগল টাৰ্ণ ছেট। ছিংগল টাৰ্ণ ছেটটোক আমি ইউনিটি অফ ছেট বুলিও আমি ক'ব পাৰোঁ। A set having only one element is called singleton set or unit set বুলি ক'ব পাৰি। এতিয়া singleton set কাক বোলে? A set having only one element is called singleton set। যোনবিলাক সংহতিত মাত্ৰ এটা এলিমেণ্ট থাকে সেইটোক singleton set বুলি কোৱা হয়। ফৰ এক্সাম্পল the set of lady president of India till 2022 is a singleton set। এইটো আকৌ এটা কথা, মই প্ৰেছিডেণ্ট দি দিলোঁ পটককৈ। এতিয়াও বৰ্তমানলৈকে আজি দিনটোলৈকে যদি আমি চাওঁ এইটো ছিংগলটন ছেট হৈ যায়। যদি আমি ইন ফিউচাৰৰ কথা কওঁ তেতিয়াহ'লে দ্ৰৌপদী মুৰ্মু যদি পুনৰ যদি ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচন হৈ পেলাই তেওঁ ৰাষ্ট্ৰপতি শাসনভাৰ গ্ৰহণ কৰে, তেতিয়া কিন্তু এইটো এপ্লিকেবল নহ'ব, কাৰণ তেতিয়া সেইটো ছিংগলটন ছেট হৈ নাথাকিব। সেইটো কথা মনত ৰাখিবা। গতিকে তোমালোকে প্ৰেছিডেণ্টৰ ঠাইত প্ৰাইম মিনিষ্টাৰ লিখি দিব পাৰা, কাৰণ এতিয়ালৈকে লেডি প্ৰাইম মিনিষ্টাৰ ইন্দিৰা গান্ধী আছিলে, আৰু প্ৰেছিডেণ্ট যদি কওঁ আমি প্ৰতিভা দেৱী সিং পাটিলে আছিলে। গতিকে আজিৰ ডেটটোলৈকেহে মই কৈছোঁ till 2022 ইজ এ ছিংগলটন ছেট। গতিকে তোমালোকে এক্সাম পইণ্ট অফ ভিউৰ পৰা যিহেতু পৰীক্ষা বহুত দিনৰ পিছত হ'ব তোমালোকৰ, গতিকে এইখিনি প্ৰেছিডেণ্টৰ ঠাইত তোমালোকে প্ৰাইম মিনিষ্টাৰ কৰি ল'বা। এইটো তোমালোকে কাৰেক্ট কৰি ল'বা, ঠিক আছে।
কিন্তু আজি ডেটত যদি চাওঁ তেতিয়াহ'লে লেডি প্ৰেছিডেণ্ট অফ ইণ্ডিয়া বুলি যদি কওঁ বৰ্তমানলৈকে আজিৰ দিনটোলৈকে এগৰাকী আছিলে গতিকে সেইটো এটা কি হ'ব ছিংগলটন ছেট হ'ব ছিংগলটন ছেট বুজি পাইছা এ ছেট হেভিং অনলি ওৱান এলিমেণ্ট ইজ কল্ড ছিংগলটন ছেট যোনটো সংহতিত মাত্ৰ এটাই এলিমেণ্ট থাকে বা এটাই উপাদান থাকে সেইটোক কি বুলি কোৱা হয় ছিংগলটন ছেট বুলি কোৱা হয় নেক্সটটো হৈছে নাল ছেট অৰ এম্পটি ছেট খালী সংহতি okay null etu kotha mon rakhiba de null set is the subset of every set null set kintu prottek to set ore eta subset hoy buji paisa null set is the subset of every set the set which has no element is called null set or empty set the set hey set which has no element jar kono dhoroner element nai is called null set take null set buli koa hoy for example the set of lady president of USA till 2022 is a null set ami jodi USA mane politics ot jao USA till 2022 leke kono dhoroner lady president hua nai gotike hetu eta ki hobo one types of null set aru null set ok ami keneke dhore likhu tumaloke a likhiba মাজু বেকেট লিখি পেলাই এটো শূন্য লিখিবা লিখি পেলাই এনে ধৰণে কাটি দিবা ঠিক আছে এটো হৈছে নাল সেট বুজি পাইছা নাল সেট কি হয় নাল সেট ইজ দ্য সাবসেট অফ এভৰি সেট এন্ড the set which has no element is called the null set or empty set for example the set of lady president of USA till 2022 is a null set that is a equal to tumalke to mane ke enake bracket likhiba para mazu bracket likhiba para dash okay ekhini ami palu gotike akor par revision disu swa moi asha korisu ei video to sai thakute tumalgor ei kotha khini monot rakhiso finite set ot ki palu the set containing a finite number of element is that is countable number of element is called finite set infinite ot ki palu a set containing unlimited number of elements that is uncountable number of element is called infinite set and singleton set ot ki palu a set having only one element is called singleton set next null set ot ki paisu null set or empty set null set is the subset of every set hetu kotha mon rakhiba null set to prottekore eta subset hoy the set which has no element is called null set or empty set okay next ahisu universal set etu important hoy universal set is a set which contains all elements of the objective of other set including its own element okay yet duta ase in other words buli likhitu ase tumalke hoyto upor kon likhibo para notuba in other words or pisor jun kon likhitu thake he kon likhibo para jentu easy hoy hetu likhiba in other words or kon likhibo para notuba first ote juntu likhi doisu a universal set is a set which contains all elements or subject of other set including its own elements yar jiman khini nijor mane element thake heikhini logote tar logot jiman khini subset hobo gutei subset khini ki hobo universal set ot include hoi thakibo in other words onno ami ene dhorno yak ko paru all set under investigation will likely to be subset of fixed set which is called universal set okay it is usually denoted by the symbol u capital u a universal set ok represent kore ami universal set eta likhim tak represent ki he korim capital u for example the study of number yet study of number ami সংখ্যা অধ্যয়নৰ কথা কৈছো গতে সংখ্যাটো বিভিন্ন হ'ব পাৰে হয় না হেতু ৰিয়েল নাম্বাৰসু হ'ব পাৰে আৰু হেতু কমপ্লেক্স নাম্বাৰ হ'ব পাৰে মানে স্বাভাৱিক সংখ্যা 1 2 3 তেনেকুৱা থাকিব পাৰে তাক পইণ্ট থকা সংখ্যাও থাকিব পাৰে গতিকে সংখ্যাৰ অধ্যয়ন কৰিছো বুলি ক'লে সংখ্যাৰ বিলাকৰ ভিতৰত কি থাকিব স্বাভাৱিক সংখ্যা থাকিব পূৰ্ণ সংখ্যা থাকিব হয়নে তাৰ ভিতৰত কিছুমান সংখ্যা আমি মানে কি হয় যে ৰিয়েল নাম্বাৰ হিচাপে পাওঁ কিছুমান কমপ্লেক্স নাম্বাৰ হিচাপে পাওঁ তাৰমানে তাত কমপ্লেক্স নাম্বাৰ মানে বুজি পাইছে নে যোনটো আমি পইণ্টত থাকে সেইখিনি হৈছে কমপ্লেক্স নাম্বাৰ ঠিক আছে আকৌ কৈছো universal set কি হয় universal set is a set which contain all elements or subject of other set including its own element in other words all the set under investigation will likely to be subset of fixed set which is called universal set okay it is usually denoted by the symbol u for example
In the study of number, universal set is the aggregate of all real number and complex number. এতিয়া আমি তো প্ৰথমতে কোনতে তো কি কৈছিল আমি স্টাডি অফ নাম্বাৰ বুলিহে কৈছিল গতে স্টাডি অফ নাম্বাৰৰ ভিতৰত কি থাকিব ৰিয়েল নাম্বাৰ থাকিব এন্ড কমপ্লেক্স নাম্বাৰ থাকিব গতিকে এই ইউনিভাৰ্সাল সেটটোত এনেকুৱা এটা মানে সেট হয় যোনটো সেটত কি হয় তাৰ যিমানখিনি আমি ইনভেষ্টিগেশন কৰো সেই ইনভেষ্টিগেশনৰ যিমানখিনি এলিমেন্টস থাকে গোটেই এলিমেন্টসখিনি কি হয় তাত ইনক্লুড হৈ থাকে Next is the equal set. Okay. Two sets are said to be equal. Duta setok ami equal set boli ketia kom. Two sets are said to be equal if they contains identical elements. Jodi duita setor identical element thake teholkor hokol duitare eke jodi element thake if they are two set A and B. Duta set ami dhorisu A aru B nima duta set. Hane every element which belongs to A also belongs to B. এনেকুৱা এটা এলিমেন্ট দুটা A আৰু B আমি দুটা সেট ধৰিছো মানে every element which belongs to A যিটো এলিমেন্টস A টো আছে and also belongs to B A থকা এলিমেন্ট যদি B টো থাকে and if every element which belong to B also belongs to A then two sets are called or two sets are said to be equal set. Example to দেখিলে মন কৰিবা এটা A set টোত আমি কি আছো A B C D চাৰিটা সংখ্যা আছে কি আছে A B C D আৰু B কি আছে D C A B গতিকে ইয়াটো কি আছে একে চাৰিটা আছে আৰু ইয়াৰ এলিমেন্টস কিটাও একে আছে খেলিমেলিকে দিব পাৰিছে কিন্তু খেলিমেলিকে হলো কি হৈ আছে একেটা বস্তুকে ইয়াত আছে A B C D ইয়াত আছে D C A B গতিকে দুইটা সেটৰ সমান আছে নে ইয়াত এটকে কোৱা হৈছে set two sets are said to be equal দুটা সেটক ইকুৱেল বুলি তেতিয়া কোৱা হ'ব if they contains identical element দুইটাৰ যদি এলিমেন্টটো identical হয় and if they are two sets okay A and B দুটা সেট আছে A আৰু B okay every element which belongs to A প্ৰত্যেকটো এলিমেন্ট A থকা প্ৰত্যেকটো এলিমেন্টে also belongs to B A থকা প্ৰত্যেকটো এলিমেন্টস যদি B থাকে and if every element which belongs to B also belongs to A then two sets are said to be equal ঠিক তেনেকে ইয়াত B যিমানখিনি মানে সেট আছে বা এলিমেন্টস আছে সেই B থকা প্ৰত্যেকটো এলিমেন্টে যদি A থাকে then তাক কি বুলি কোৱা হয় ইকুৱেল সেট বুলি কোৱা হয় ঠিক আছে তান একেবাৰে নহয় জাস্ট আমি ইয়াৰ টাৰ্মছখিনি মনত ৰাখিব লাগে নেক্সট হৈছে ইকুইভ্যালেন্ট সেট ওকে Two sets are said to be equivalent. দুটা সেটক equivalent বুলি কেতিয়া কম if they have same number of distinct elements. যদি দুইটাৰে same number কৈছে ইয়াত identical বুলি কোৱা নাই শব্দটো ডিফাৰেন্সটো মন কৰিবা equal and equivalent দুইটাৰে পাৰ্থক্য এটা আছে equalত কি হয় নাম্বাৰ একে থাকিব লাগিব প্লাস তাত থকা এলিমেন্ট বিলাকো একে থাকিব লাগিব কিন্তু equivalentত only the number থাকিব লাগিব কিন্তু তাৰ identical নাথাকে নহলো হয় Two sets are said to be equivalent. To that equivalent বুলি কেতিয়া কোৱা হ'ব if they have same number of distinct element. If it is not essential that the element of two sets should be identical, but they must be one-to-one correspondence between the elements. Okay. এটা ইয়াত কি কৈছে two sets are said to be equivalent. দুটা সেটক equivalent বুলি কেতিয়া কম they have same number of distinct element যদি দুইটাৰে সমান নাম্বাৰ থাকে এলিমেন্টৰ it is not essential that এটো প্ৰয়োজনীয় নহয় যে the element of two sets should be identical দুইটা সেটৰ বা A আৰু B দুইটা সেটৰ যে নাম্বাৰখিনি বা তাৰ যিখিনি এলিমেন্ট আছে সেই এলিমেন্টখিনি আইডেন্টিক্যাল যে হ'ব লাগিব হেতু কোনো কথা নাই but they are must be one to one correspondence between the element সেইখিনি ভিতৰত নাম্বাৰৰ যিখিনি সংখ্যা সেই সংখ্যাখিনি একে থাকিব লাগিব ফৰ এক্সাম্পল ললে বুজি পাবা এত আছে A B C D ইয়াত কেটা এলিমেন্ট আছে চাৰিটা B ত আছে 1 2 3 4 গতিকে A and B এটো কি হয় ইকুইভ্যালেন্ট সেট বুজি পালানে ইয়াত ইকুইভ্যালেন্টত কি হয় জাস্ট নাম্বাৰটোহে লাগে কিন্তু ইয়াৰ ভিতৰৰ যোনখিনি এলিমেন্টখিনি আইডেন্টিক্যাল হয় জানো নহয় এইখিনি ABCD টো হৈছে alphabet and 1 2 3 টো হৈছে নাম্বাৰ গতিকে ইয়াত টোটাল নাম্বাৰ ইয়াটো 4 আছে ইয়াটো 4 আছে গতিকে হেতুহে মানে কি হয় ইকুৱেল হয় কিন্তু ইয়াত থকা যিখিনি এলিমেন্ট সেই এলিমেন্টখিনি আইডেন্টিক্যাল নহয় বা একে নহয় হেতু কি বুলি কোৱা হয় ইকুইভ্যালেন্ট সেট খেলিমেলি নকৰিবা ইকুৱেল সেটত কি থাকিব দুইটাতে আইডেন্টিক্যাল থাকিব যদি এটো ইকুৱেল সেট হলতেন তেতিয়া এটো ধৰা C B A D তেনেকুৱা নিচিনা হলতেন কিন্তু এটোত কি হয় জাস্ট তেনেকুৱা নিচিনা নাই
সংখ্যাখিনি দিয়া আছে নেক্সট সেটটো 8 নম্বৰ সেটটো হৈছে distinct disjoint set okay disjoint setত কি আছে if set A and set B have no element is common that is no element of A is in B and no element of B is in A then we say that A and B are disjoint set disjoint setত A আৰু B একোই সাদৃশ্য নাই ইয়াত কৈছে if set A and B have no elements is common দুইটাৰ কোনো common element নাই দুইটাৰ কোনো উমৈহতীয়া কি নাই সংহতি বা উমৈহতীয়া কোনো element নাই that is no element of A is in B তাৰমানে A থকা একো element B নাই and no element of B is in A আৰু B থকা কোনো element A নাই A থকা কোনো element B নাই আৰু B থকা কোনো element 8 9 then we say that A and B are disjoint set example lole buji pam example hoise 8 ami ki paisu 1 2 3 4 and B paisu 8 paisu 1 2 3 tinta ase 1 2 3 aru B paisu 4 5 6 gotike 8 thoka element B ase jano nai can 8 ase ki 1 2 3 aru B ki ase 4 5 and 6 ঠিক আছে আকো B থকা element 8 আছে নে নাই সেই সেটটো কি বুলি কোৱা হয় disjoint set বুলি কোৱা হয় হাকুৰ সকলোৱে বুজি পাইছা যদি বুজা নাই কমেন্ট বক্সত জনাবা তেতিয়া হলে মই আকো নেক্সট ভিডিওত বুজাবলৈ চেষ্টা কৰিম ঠিক আছে নেক্সট হৈছে সাবসেট এটো হৈছে সেট নাম্বাৰ 9 সেট নাম্বাৰ 9 ত আমি কি পাম সাবসেট if each and every element in A set B is also a member of set A then B is called the subset of B and we say that but we write that B is a subset of A etu ki boli ko pohi ami subset of B is a subset of A okay in other words the subset of any set consists of all possible element including its element is the null set including its all elements and the null set is called the subset the subset ot ki hoy if each and every element of A 8 থকা যিমানখিনি এলিমেন্ট আছে সেই গুটেইখিনি কি হয় B is also a member of set A 8 থকা প্ৰত্যেকটো এলিমেন্টৰ মেম্বাৰ যদি B হয় and ইয়াত কি কৈছে is called a subset of A আৰু ইয়াক আমি কি হে লিখিব পাৰো এই B is a subset of A এটা B এত যিমান বিলাক এলিমেন্ট আছে না সেই গুটেইখিনি এলিমেন্টে 8 যিমানখিনি এলিমেন্ট আছে গুটেইখিনি এলিমেন্টে B আছে আসলতে উদা আৰু ইয়াৰ এটা সাবসেট হৈছে নাল সেটটো ইয়াত ইনক্লুড হৈ থাকে আৰু এটা কথাটো হৈছে নাল সেটটো প্ৰত্যেকৰে সাবসেট হয় এটা এক্সাম্পল হলে বেছি ভালকে বুজি পাবা এক্সাম্পল ফৰ এক্সাম্পল A সেটত ধৰিছো 1 2 3 ইয়া তিনটা এলিমেন্ট আছে ন আৰু ইয়াৰ সাবসেট দেন দ্য সাবসেট অফ B এটো যদি A হয় A আমি সেট কি পালো 1 2 3 তিনটা এলিমেন্টৰ এটা সেট আছে আৰু ইয়াৰ সাবসেট যদি আমি লিখিবলৈ যাও ফাৰ্স্ট সাবসেটটো আমি কি পাম 1 পাম ইয়াক আমি এটা এটাকে লিখিব পাৰো গটিকে 1 গটিকে 1 2 কি হয় B টোৰ সাবসেট গটিকে এই 1 2 কিহত আছে 8 আছে ঠিক তেনেকে ইয়াৰ পৰা 2 লিখিব পাৰো 3 লিখিব পাৰো 1 and 2 লিখাই আহিব ঠিক তেনেকে 2 1 and 3 প্ৰথমতে 1 2 3 বেলেগে বেলেগে লিখিলা তাৰ পিছত 1 2 লিখিলা তাৰ পিছত 1 ৰ লগত 3 লিখিলা তাৰ পিছত কি লিখিবা 2 and 3 লিখিবা নেক্সট 1 2 3 আকৌ বেলেগকে লিখিছো নেক্সট নাল সেট তাৰ লগত ইনক্লুড কৰি দিছো গটিকে সেই গুটেইখিনিক আমি কি বুলি কওঁ সাবসেট বুলি কওঁ এইখিনি B সেট এটো 1 2 3 1 2 1 3 2 3 1 2 3 and null এই গুটেইটা কিন্তু সেট B বুজাইছে আৰু এই গুটেই B ৰ গুটেই সেটখিনি কিন্তু এট ইনক্লুড হৈ আছে গটিকে A ৰ সাবসেট খিনি এখিনি A B ৰ যিমানখিনি দেখিছা এই সেটখিনি A B ৰ সেটখিনি হৈছে A ৰ সাবসেট A B ৰ যিখিনি সাবসেট আছে বা সেট আমি পাইছো সেই গুটেইখিনি হৈছে A ৰ সাবসেট নেক্সট হৈছে power of set the powers of setot ami ki পঢ়িবলৈ পাম power of setot ami পঢ়িবলৈ পাম the family of all subset of any of a set A is called the power of set A okay the family of all subset মানে এ ধৰি ললো এটা set A এৰ যিমানখিনি subset থাকিব সেইখিনিকে কি বুলি কোৱা হয় power set বুলি কোৱা হয় একেবাৰে সহজ ভাষাত the family of all subset of any of set A is called the power of set A okay we denote the power of set A as
P ব্ৰেকেটৰ ভিতৰত লিখিবা A. If A is a finite set A and has n number of elements, the power of set A consists to n. Okay, yet কোৱা হৈছে a set finite number of element. ধৰিলো A টো এটা finite number of element, ধৰিলো A set আছে দুটা. Okay, that number যোনটো A number, সেই A number টো যদি n হয়, then the element of power A consists to n. A এটা যিকোনো এটা মানে আমি নাম্বাৰ ধৰিলো 2 আৰু তাৰ এলিমেন্টটো যদি n হয়, নাম্বাৰ কিমান আছে n হয়, গতিকে আমি তাত ওপৰত কি লিখিম 2 লিখি ললো. বুজি পালানে? আৰু ইয়াক আমি এনে ধৰণে লিখিব পাৰো. এটা এক্সাম্পল ললে বেছি ভাল হ'ব. এক্সাম্পলটো হৈছে A. এত কেটা আছে A 1 2 3 তিনটা এলিমেন্ট আছে, গতিকে ইয়াৰ টোটাল নাম্বাৰ কিমান আছে n আছে, গতিকে নাম্বাৰ অফ সাবসেট কি হ'ব 2 to the power 3. এই 3 টো কেলে দিছো, হেতু মানে যেটো ঘাত, এই ঘাতটো আমি মানে 3 হিচাপে কি লিখিলো, কাৰণ ইয়াত নাম্বাৰ কিমান আছে 1 2 3, গতিকে 2 কিউবৰ ভ্যালুটো কিমান হ'ব 8 নহব জানো, 2 দুগুণ 4 4 দুগুণ 8, গতিকে 2 কিউব ইকুয়াল টু 8. গতিকে ইয়াৰ পাৱাৰ অফ সেট যদি আমি লিখিবলৈ যাওঁ, ফাৰ্স্ট অফ নাল সেট আহিব, কাৰণ নাল সেট ইজ এ সাবসেট অফ এভৰি সেট. আমি এটো কথা জানি আহিছো হয় না, নাল সেটটো প্ৰত্যেকৰে সাবসেট হ'ব. তাৰ পৰা আমি কি লিখিব পাৰি 1 লিখিব পাৰো, 2 3, ঠিক তেনেকৈ 1 2 আহিব, 1 3 আহিব, 2 3 আহিব, নেক্সট 1 2 3 আহিব. গতিকে এই গোটেই গিটা আমি কেনেকৈ পালো দেখি পাইছা? গতিকে এই গোটেই গিটা যদি তুমি কাউন্ট কৰিলে কিমান পাবা 1 2 3 4 5 6 7 8 8 পালানে? গতিকে এনে ধৰণে আমি কি কৰিব পাৰো পাৱাৰ সেট ডিটাৰমাইন কৰিব পাৰো. তোমালোকে স্ক্ৰিনশ্বট লৈ লোৱা যদি নোটটো লিখিব বিচাৰিছা. ঠিক আছে, নেক্সটটো হৈছে সুপাৰসেট. If A is the subset of the set B, মানে A টো যদি এটা subset হয় of set B, then we say that B is a superset of A. It denotes B is a superset মানে subset of A. এতিয়া এটা কথা চোৱা, ইয়াত কি আছে, A ত কিমান আছে 1, A আৰু I আছে, B ত কিমান আছে A E I O U. এই কথাটোৰ পৰা আমি কি বুজিছো, ইয়াত A যিমানখিনি ভ্যালু আছে, দেখিছানে A যিমানখিনি এলিমেন্ট আছে, সেই গোটেই এলিমেন্টখিনি ক'ত আছে B আছে, গতিকে A is a subset of B. হেতু কি বুলি কোৱা হয় সুপাৰসেট বুলি কোৱা হয়. সুপাৰসেট কি হ'ব, a set is a subset of set B. ইয়াত এই কথা হৈছে A is a subset of set B, then we say that B is the superset of A. এতিয়া ইয়াত কি হ'ব, A টো আমি সেট কি পালো A E N I আৰু B কি পালো A E I O U. গতিকে আমি দেখিলো যে 8 কি B কি আছে A E I O U আছে আৰু 8 আছে A N I, তাৰ মানে A টো হৈছে B ৰ এটা সাবসেট. ওকে, দেন A B টোক আমি কি বুলি কম, এতিয়া সুপাৰসেট বুলি কম. দ্যাট B is a superset of A. A B টো A কি হ'ব সুপাৰসেট হ'ব. ঠিক আছে, এটো স্ক্ৰিনশ্বট লৈ লোৱা. নেক্সটটো হৈছে comparability of set. Comparability of set মানে হৈছে two set A and B are said to be comparable if A is a subset of B and B is a subset of A. That is, A is a subset of B or B is a subset of A. For example, এটা ললে আমি বেছি ভালৰে বুজিম. A যদি আছে 2 and 3 আৰু B লৈছো 1 2 3, গতিকে এটো যদি আমি কম্পেয়াৰ কৰো, কম্পেয়াৰ কৰিবলৈ যাওঁতে A যিমানখিনি নাম্বাৰ আছে 1 and 2 and 3, এই দুইটা নাম্বাৰ কি হৈ আছে B belongs হৈ আছে, গতিকে A টো কি হয় B ৰ এটা সাবসেট. A is a subset of B. আমি এটো কি বুলি পঢ়িম সাবসেট, is a subset. A is a subset of B. ঠিক তেনেকৈ A যদি আমি লও A E I O U and B ত আছে O N U, তেতিয়া আমি কি কৰিম A B টো কি হ'ব A ৰ সাবসেট, গতিকে ইয়াক আমি এনে ধৰণে পঢ়িম B is a subset of A. ওকে, comparability of setত কি পালো, two set, দুটা set আছে A and B are said to be comparable if A is a subset of B, A to B subset and B is a subset of A, আকৌ B to A ৰ subset হ'ব পাৰে. Then B is a subset of A, that is A is a subset of B or B is a subset of A. For example, 8 যদি লৈছো 2 and 3, আকৌ 8 আছে
বিট আছে 1 2 3 গতিকে আমি দেখিছোঁ A2ত কি আছে দুটা এলিমেণ্ট আছে বিট 3টা গতিকে এই A2 হৈছে বিৰ এটা সাবসেট ঠিক তেনেকৈ নেক্সট উদাহৰণটো যদি আমি চাওঁ A I O U আৰু বিট আছে O N U ইয়াতো আমি দেখা পাইছোঁ এই B2 হৈছে Aৰ সাবসেট গতিকে B is a subset of A এইখিনি আসলে উদাহৰণ নেক্সট ভিডিঅ'টোত মই সেটৰ প্ৰপাৰ্টিখিনি তোমালোকৰ লগত ডিসকাস কৰিম আৰু এটা সেট আছিলে প্ৰপাৰ এণ্ড ইম্প্ৰপাৰ সেট আৰু সেই প্ৰপাৰ এণ্ড ইম্প্ৰপাৰ সেটটো সাবসেটৰতে ইনক্লুড হৈ থাকে যেহেতু ভিডিঅ'টো যথেষ্ট দীঘল হৈ গৈছে গতিকে নেক্সট যোনটো মই ভিডিঅ' আপলোড কৰিম প্ৰপাৰ্টি সেটৰ সেই সেটৰ প্ৰপাৰ্টিৰ লগত প্ৰপাৰ সেট এণ্ড ইম্প্ৰপাৰ সেটটো তোমালোকৰ লগত আলোচনা কৰিম টোটেল 14টা সেটৰ বিষয়ে আমি আলোচনা কৰিম আৰু ভিডিঅ'বোৰ যিমান পাৰা সিমান বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবা যদি যাতে সকলোৱে ভিডিঅ'টো চাব পাৰে আৰু যদি তোমালোক মোৰ চেনেলত নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি থবা যাতে মই দিয়া ভিডিঅ'বিলাকৰ নটিফিকেশ্যন পাই থাকা আজিৰ ভিডিঅ'টো ইমানেই ধন্যবাদ